নমস্কাৰ ফ্ৰেণ্ডছ, স্বাগতম জনাইছোঁ সকলোকে। আৰু অইল ইণ্ডিয়া লিমিটেডৰ নতুনকৈ পদ খালী হৈছে আৰু তাত অসমৰ ল'ৰা ছোৱালীসকলে এপ্লাই কৰিব পাৰিব। আৰু এই যিখিনি পোষ্ট ওলাইছে, পোষ্টখিনি কেৱল অসমৰ বাবেই হয়। আৰু ইয়াৰ যোগ্যতা আপোনালোকৰ SSLC পাছ হ'ব লাগিব আৰু লগতে কিছুমান লাগিব। কি লাগিব মই সকলোখিনি ইনফৰ্মেশ্যন আপোনালোকক জনাই দিম। ইয়াৰ কাৰণে আপোনালোকৰ এপ্লাই চলি আছে, কোনো ধৰণৰ মাচুল দিব নালাগে, দৰমহা ভাল আছে। সকলোখিনি ইনফৰ্মেশ্যন মই আপোনালোকক জনাই দিম, আপোনালোকে ভিডিঅ'টো চাই থাকিব। ফুল এডভাৰটাইজমেণ্টটো চাবৰ কাৰণে আপোনালোকে যাব লাগিব assamjobsnews.com যাব লাগিব। ইয়াৰ লিংক মই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে তাত ক্লিক কৰাৰ লগে লগে পেজটোত আহি যাব পাৰিব। অইল ইণ্ডিয়া লিমিটেডৰ আপোনালোকৰ টোটেল পোষ্ট ওলাইছে 18টা, এছিষ্টেণ্ট টেকনিচিয়ান আৰু জুনিয়ৰ ইঞ্জিনিয়াৰ পোষ্টৰ। আৰু ইয়াত যিকেইটা 18টা পোষ্ট ওলাইছে, আপোনালোকৰ এইবিলাক ডিষ্ট্ৰিক্টতে দিব নিযুক্তিটো। ইয়াত আপোনালোকৰ আছে ডিষ্ট্ৰিক্টবিলাক দি থোৱা আছে অসমৰ বিভিন্ন। তো যিটো প্ৰথম হৈছে এছিষ্টেণ্ট টেকনিচিয়ান, সেইটো হৈছে ইলেক্ট্ৰিক এণ্ড কেথডিক, গ্ৰেড ভি হয়। তাত আপোনালোকৰ 7টা পদ আছে, 13,500 টকাৰ পৰা 28,000 টকা দৰমহা পাব। তাৰ কাৰণে আপোনালোকৰ মিনিমাম 10 পাছ কৰিব লাগিব, লগতে ITI চাৰ্টিফিকেট লাগিব, ইলেক্ট্ৰিচিয়ানৰ ITI চাৰ্টিফিকেট লাগিব, আৰু এখন আপোনালোকে NCVT হ'ব লাগিব। 2 নম্বৰটো হৈছে এছিষ্টেণ্ট টেকনিচিয়ান চিভিলৰ টোটেল পোষ্ট এটা আছে, দৰমহা 13,500 টকাৰ পৰা 28,000 টকা দৰমহা দিব। তো তাতো আপোনালোকৰ ITI চাৰ্টিফিকেট লাগিব, 10 পাছৰ হ'ব লাগিব, লগতে চিভিল ট্ৰেডত আপোনালোকৰ ITI চাৰ্টিফিকেট লাগিব। ঠিক আছে, এইটো হৈছে ডটমেন চিভিল। 3 নম্বৰটো হৈছে এছিষ্টেণ্ট টেকনিচিয়ান, টোটেল পোষ্ট 3টা আছে, তাৰ কাৰণে ITI পাছ কৰিব লাগিব। আপোনালোকে 10 পাছৰ লগত ITI ফিটাৰৰ টেট থাকিব লাগিব। জুনিয়ৰ ইঞ্জিনিয়াৰ ইলেক্ট্ৰিকেল এণ্ড কেথডিক, তো তাৰ কাৰণে টোটেল পোষ্ট 3টা আছে, 10 পাছ কৰিব লাগিব, লগতে 3 বছৰ ডিপ্ল'মা লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত। 5 নম্বৰটো হৈছে টেলিকমিউনিকেশ্যন জুনিয়ৰ ইঞ্জিনিয়াৰ, টোটেল পোষ্ট 4টা আছে, তাৰ কাৰণে 10 পাছ কৰিব লাগিব, লগতে থাকিব লাগিব 3 বছৰ ডিপ্ল'মা লাগিব ইলেক্ট্ৰনিক্স কমিউনিকেশ্যন ইঞ্জিনিয়াৰিং। বয়স চবৰে বেলেগ বেলেগ দিছে, জেনেৰেলসকলৰ 18-30 দিছে, ST SC কাৰণে 35লৈকে আছে, OBC 33, PWD এক্স ছাৰ্ভিচমেন 10 বছৰকৈ দিব। হাউটো এপ্লাই কৰিবৰ কাৰণে এখন আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ডাউনলোড কৰিব লাগিব, আৰু এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে ডাউনলোড কৰি এনভেলপ খাম্পত পঠাব লাগিব। লাষ্ট ডেট হৈছে 5 আগষ্ট। তো সকলোবিলাক আপোনালোকে ছেল্ফ এটেষ্ট কৰি ডকুমেণ্ট দিব আৰু ইয়াত পঠাব টু মেনেজাৰ ERPL পাইপলাইন হেডকোৱাৰ্টাৰ অইল ইণ্ডিয়া লিমিটেড, PO উদয়ন বিহাৰ, গুৱাহাটী, কামৰূপ M, আছাম পি 78117N। যিটো ইয়াত আপোনালোকৰ পিন নাম্বাৰ দিয়া আছে, এড্ৰেছ দিয়া আছে, সকলোতে আপোনালোকে সকলো এইটো যিটো এড্ৰেছ হয় এড্ৰেছটোত ভালদৰে আপোনালোকে পঠাই দিব ডাকঘৰ যোগেদি। আৰু এডভাৰ্টাইজমেণ্টটো যদি চাব বিচাৰে তেতিয়াহ'লে আপোনালোকে ইয়াতে গুচি যাব, ক্লিক হিয়াৰ, ইয়াত লিংক দিয়া আছে এডভাৰ্টাইজমেণ্ট ডিটেইলছ বুলি, যিটো অফিচিয়েল এডভাৰ্টাইজমেণ্ট আহিছে সেইটো তাত আপোনালোকে চাই ল'ব পাৰিব। এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি, লাষ্ট ডেট হৈছে 5 আগষ্ট। ঠিক আছে, তো যদি কিবা সুধিবলগীয়া থাকে তেতিয়াহ'লে ভিডিঅ'ৰ তলত কমেণ্ট কৰিব, আৰু আপোনালোকৰ যোনখিনি ফ্ৰেণ্ড আছে ফ্ৰেণ্ডসকলক ফেচবুকত, হোৱাটছএপত পষ্টটো তথা ভিডিঅ'টো চেণ্ড কৰি দিব, তেতিয়া তেওঁলোকে এপ্লাই কৰিব পাৰিব। আৰু যিকোনো ধৰণৰ জব আপডেট পাবৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষৰ বেল আইকনটো দবাই ৰাখিব, আৰু লগতে যিটো ৱেবছাইট দেখা পাইছে লিংকত গৈ আপোনালোকে ৱেবছাইটটো আপোনালোকৰ মোবাইলত ছেভ কৰি ৰাখিব আৰু মাজে মাজে ভিজিট কৰিব, তেতিয়া যিকোনো ধৰণৰ জব আপডেটবোৰ আপোনালোকে হোম পেজত পাই থাকিব। তেতিয়ালৈ মানে ধন্যবাদ।